উজাগৰ ৰাতি সপোন দেখিছোঁ মই, ফুল আলোকোৱা তোমাৰ মুখৰ সইচ সোণালী হাঁহি, অলেহ তৰাৰ খুমতি ভাঙি যেন সূৰ্য আহিছে নামি। তেওঁ হীৰেণ নামৰ কবি, জনতাৰ কবি হীৰুদাৰ স্মৃতিত আমাৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম। কবিতাৰ যাদুৰে হীৰুদাই সকলোকে মুগ্ধ কৰি গৈছে। এইজন সৰল অথচ খেয়ালী মানুহৰ জীৱন পৰিক্ৰমা আমি ইতিপূৰ্বে প্ৰচাৰ কৰিছিলোঁ। আহক, তেখেতক সোঁৱৰি আমি পুনৰ চাওঁ সেই অনুষ্ঠান। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ, মোৰ দেশ, মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে সইচ সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰোল। স্বপ্নৰ উদ্যান স্পৰ্শ কৰি মহৎ সৃষ্টিৰ তেজদীপ্ত সন্তান প্ৰসৱ কৰাৰ আকাংক্ষাৰে শব্দৰ শানিত তৰোৱালত সৃষ্টি কৰে মানৱীয় ভিক্ষা অসমৰ কাব্যজগতৰ অপ্ৰমাদী কবি তেওঁ। শব্দৰ বিনোদনী আহ্লাদত সেয়ে তেওঁ ঘোষণা কৰে, পৃথিৱী মোৰ কবিতা, কলম মোৰ কমাৰৰ হাতৰ হাতুৰি, ভাঙি ভীতি গঢ়ি লওঁ শব্দ, খেতিয়কৰ ফাল যেন চোকাশিৰণো সোণৰ সীতা। অসমীয়া কবিকুলৰ শিৰোমণি হীৰেণ ভট্টাচাৰ্য তেওঁ, পাঠকৰ হীৰুদা। শৰীৰৰ ওপৰেৰে বাগৰি গ'ল তেওঁৰ আবেলিৰ বেলি, প্ৰেমতকৈ মহীয়ান কৰি নিৰক্ত শব্দৰ তেওঁৰ যেন আবিৰ্ভাৱ ঘটিল কবিতাৰ জগতত, কাৰণ তেওঁ কবিতাৰ গন্ধৰ্ব কুমাৰ। সঞ্চিত এটি শব্দ জপমালাৰ মণিৰ দৰে আঙুলিৰ মূৰত ঘূৰি ঘূৰি থাকে, তেজৰ আখৰেৰে শিলোৱা আন্ধাৰৰ সতে কথা পাতে সত্যৰ। ধ্বংসস্তূপৰ মাজত তেওঁ এক ৰুদ্ৰ কামনা, শব্দৰ জৰায়ুত ধাৰণ কৰে সুগন্ধি পখিলা, সেয়ে তেওঁৰ ইচ্ছাবোৰ গৰ্জি উঠে, কয়, ভোগালী তুমিতো জানাই এই কবিৰ আৰু একো নাই, এটাই মটন কামিজ আৰু চিগু চিগু চিলাই, প্ৰেম নিশ্চয় এনেকুৱাই আৱৰণ খুলি হৃদয় জোৰাই। শব্দব্ৰহ্ম আহৰণ কৰে তেওঁ হৃদয়ৰ অভিধানৰ পৰা, শব্দৰ কোলাতেই ডাঙৰ দীঘল হৈ ঘৰ সাজে কবিতাৰ, মানুহৰ সুখৰ বিনন্দীয়া ভাষাৰ কালিকাত ঠন ধৰি উঠে হীৰুদাৰ কবিতা। শব্দৰ মাজেৰে ডাঙৰ হৈছোঁ, এইবোৰ শব্দ শুনিয়েই ডাঙৰ হোৱা মই, গতিকে শব্দবোৰ তেনেকৈ ঠিক অভিধান চাই পেলাই লেখা নহয় বা কাৰোবাৰ মুখত শুনিয়েই লেখা নহয়, এইটো মোৰ অভিজ্ঞতাৰ পৰা বহুখিনি আহৰণ কৰা। এটা শব্দৰ অৰ্থ তোমাৰ কাৰণে যি হ'ব হয়তো মোৰ কাৰণে বেলেগ, মই সেই তাত বেলেগ পৰিৱেশত সেই শব্দটো পাইছোঁ, শব্দটো শুনিছোঁ, বেলেগ মানুহৰ মুখত শুনিছোঁ, তাৰ লগত মোৰ যিটো সম্পৰ্ক সেইটো হয়তো তোমাৰ বা মোৰ পাঠকৰ নাই, সেইটো মোৰ একান্ত। শব্দ আৰু অৰ্থৰ যুগল বসতিয়েই কবিতা হ'লেও আকাংক্ষাৰ প্ৰতিপ্ৰান্ত কুসুমিত সুগন্ধৰে শুশ্ৰূষা কৰা হীৰুদাৰ ভাষাত কবিতাৰ সৰল সংজ্ঞা হ'ল, প্ৰকাশৰ কাৰণে কবিতা নহয়, মনৰ ভাৱ প্ৰকাশৰ কাৰণে কবিতা নহয়, ভাৱ উদ্ৰেক কৰা, বস্তাপ কৰা, কবিতাৰ কাম হৈছে মনৰ ভাৱ উদ্ৰেক কৰা, ঠিক মনৰ ভাৱ প্ৰকাশ কৰাতেই সি শেষ নহয়, সি মানুহৰ মনত এটা ভাৱ উদ্ৰেক কৰিব পাৰিছে নে নাই, সেইটোৱেই কবিতা, ভাল কবিতা। দুকুৰি সাতোটা দীঘল সুহুৰিৰে হীৰুদাই কপাব পাৰে শাল শিমলু চেগুনৰ পাত, সুঠাম দুপৰৰ মেজাং কৰি পোহৰৰ ছাত, কবিকণ্ঠেৰে জগত জিনিব খোজা কবিগৰাকীৰ সম্পৰ্কত কেনেদৰে আগবাঢ়ে অনুৰাগী অথবা কবিতাৰ কচৰত কৰা সকল। এতিয়া হীৰুদা বুলি ক'লে ধৰা প্ৰথম সাক্ষাৎ যদি আমি কওঁ, মানে হীৰুদাৰ সৈতে মুখামুখি বৌদ্ধিকভাৱে, তেতিয়া আমি বহুত সৰু আৰু, ঠিক বৌদ্ধিক শব্দটো তেতিয়া ইউজ কৰিলে নাখাতে, 80 দশকৰ ধৰা তেতিয়া সেই মাজভাগ বা আগভাগত, তেতিয়া অসম আন্দোলনৰ পৰিৱেশ, তেতিয়া দেৱালত দেখোঁ মানে দেশ বুলিলে আদেশ নালাগে, মোৰ তেজত হেজাৰ এটা তুমৰুলি ঘূৰা, এনেকুৱা ধৰণৰ লাইনবোৰ একে কেনেকুৱা পপুলাৰ জনপ্ৰিয় মুখে মুখে, সেই প্ৰথম যিটো মানে সাক্ষাৎ বুলি ক'ব পাৰোঁ, এতিয়া মানুহৰ মুখে মুখে যিটো জনচেতনাৰ একদম অভ্যন্তৰ অন্তৰ্মূললৈ যিটো গুচি গৈছিল হীৰুদাৰ আচলতে সেইটোৱেই কোৱালিটি, তেওঁ কবিতাই জনচেতনা অন্তৰ্মূললৈকে প্ৰৱেশ কৰিব পাৰে, যিটো হয়তো বহু কবিয়ে নোৱাৰে।
পঞ্চাশের দশকত চাহ দোকানের মালিক হওয়া এই কবিগী অরঙে দরঙে আছিল চিনাকি খাত। ভারতীয় গণনাট্য সংঘত জড়িত হয়ে হেমাঙ্গ বিশ্বাস, বিষ্ণু রাভার দরে বরেণ্য ব্যক্তির নিকট সান্নিধ্যও লাভ করেছিল। কিন্তু বাওপন্থী শিবিরত ঘটা বিভাজনের কবলত স্থিতপ্রজ্ঞ হয়ে রল পুরোধা কবিগী। দুঃখর স্তুতি আর শোকর শ্লোকেরে শব্দর সুতরাং গড়ি তুলিলে আত্মার অভিন্ন সংসার। সে ঘরলে উভতার বাদত প্রাচীন কাহত বজা শুনে বাস্তবর গান, হৃদয় যেন তেওঁৰ কবিতার সরোবর। শব্দজার আইর হাতর অন্ন, ষাঠির দশকর পরায় কবিগী আত্মস্থ করে ললে সংহত প্রকাশভঙ্গী। হাতর মুঠিতেই ভাল, খুলি দিলে উড়ি যায় স্মৃতির রঙিন রুমাল। হিরুদার জীবনের মাজলে আমি আপনার পুনের লো যাব, ক্ষন্তেক বিরতি লো। আপনাদের চাই আছে জনতার কবি হীরেন ভট্টাচার্যর জীবন পরিক্রমার আমার এই বিশেষ অনুষ্ঠান হীরেন নামৰ কবি। আহ পুনের চাও। আইদেউ চুলি মেলাইছে, এহাতে ফণীখন আর আনখন হাতত আর্সি। রাতেপা রোদকণ পনিয়লি বেড় বগাই আইদেউর মুখত পড়ছে। চিপুন চড়াই এজাক নীলা কারচিপি আকাশখনে উড়ি গেছে। খোপাত পিঁধিবলে লড়ি গিয়ে আইদেউ পদূলি মূরেরপরা ডালে সহ এপাহ নরাতগর চিঙি আনিছে। আইদেউ গালে মুখে রোদ পড়ছে। কবিতার যাদুকরি খনিকর তেও 22 বছর বয়সতে কবিতার পলসুয়া পথারত শব্দর কঠিয়া রুবলে আরম্ভ করেছিল। 60-70 দশকত কাব্য সত্তা দান করিলে সংগ্রামী জীবনের উত্তপ্ত নিশ্বাস। কবিতার দেহত আমৃত্যু প্রতিবাদর বীজ রোপণ করে কবিতাক নির্মাণ করিলে মাতৃপূজার তীক্ষ্ণ অখিলয়ে। যব মানুষের তেজর সুতত মিহলি হয়ে যার হৃদয়ত তুম্রলি তেজর ঢৌ তুলিলে, স্বপ্নময় করে তুলিলে সময় হানিত তরুয়ালর চিকমিকনিত। অথবা কবিয়ে কলিজার তেজেরে আমন্ত্রণ করে বসন্তর গানক, তেজর শিখাত বারুদ ভরা স্বপ্ন যন্ত্রণারে আকীর্ণ হৃদয়ত শব্দর সমদল করে প্রতিবাদর ফিরিঙতি হয়ে মুক্ত কণ্ঠে কব পারে হিংস্রতার কথা কবিতার ভাষারে। রসাল আড্ডা থলি তেওঁৰ প্রিয়তম ঠিকনা, মন খুলি প্রাণ খুলি পাতিব খোঁজে হৃদয়ের কথা। খোঁজ করাটো তেওঁৰ বোলে পুরনি অভ্যাস, যত জীবনের নিরাপত্তা থাকে নালাগে লাইসেন্স। মো খোজকাড়ি ভাল পাও, কাকো সুধিব নালাগে, পুলিশকো দেখাব নালাগে এইফালে যাও বলে, নো পার্কিংও নাই প্রবলেম, যত মন যায় রব পারা খোজকাড়ির সুবিধা আছে। অক্ষমতা ক্ষমা করবা দৃষ্টি তেওঁৰ শূন্যতাৰে ভরা, তথাপিও বন্ধুর হাতত সংগোপনে তুলি দিয়ে নিজের জীবন এটা উজ্জ্বল মৃত্যুর কথা ভাবি। অপার বিস্ময়ে ভরি থাকা কবিগী কবিতার এনে চিত্রপটে পাঠকর হৃদয়ত উড়াই দিয়ে উজ্জ্বল নীলা পতাকা। সেয়ে কবিগীর কবিতার সম্পর্ক কাব্যরসিকে এনে ধরনের কয়। কবি হীরেন ভট্টাচার্যর মোট সম্পর্ক 50 বছর উচরা উচরি হন। হীরেন ভট্টর কবিতা কিতাব কেবাখনো ওলাইছে, সুগন্ধি পখিলার নামটো হয়েছে সেইখন, কিন্তু কবিতার বিষয়ত ইমান বেশি আলোচনা হয়েছে, ইমান বেশি প্রচার হয়েছে, ইমান বেশি ভাল পায় মানুষে। তার দুটা উদাহরণ দিলে আচরিত হওয়া, নলবাৰীৰ ওচৰত নারায়ণকাৰ ভৈৰা বুলি এখন ঠাই আছে, তাত তেওঁলোকে কিবা এখন সন্মিলন পাতিছিল। ঘাই পথৰ পৰা প্ৰায় 1 কিলোমিটাৰ ভিতৰত সোমাই যাব লাগে, বাটৰ দুই কাষে ঢেৰ বেনাৰ পুতি থোৱা আছে, দুটা এটা খুঁটিৰ মূৰত এখন এখন ডাঙৰ কাগজ, তাত বেলেগ বেলেগ কবিতাৰ স্তবক 100-150 বেছি হ'ব, তাৰ ভিতৰত দেখিলোঁ উৎকৰ্ষণ কৰা 80খনেই হীরেন ভট্টৰ কবিতা। মোৰ মনটো ভৰি গ'ল, গতিকে কবিতা আগ্ৰহী সেই সেউজী সেউজী কবিতাৰ কামেই কৰিছিলে। শব্দত বারুদৰ গোন্ধানি কলমক তৰুৱাল কৰা হীৰদাৰ বহু কবিতাত আছে প্ৰতিৰোধৰ অসামান্য ক্ষমতা। বিপৰ্যস্ত শব্দৰ নিৰ্বাসিত অৰ্থই বুক বিদীৰ্ণ কৰি যায়, ধীৰে ধীৰে দুচকুত ভাহি উঠে ক্ষয়িষ্ণু সমাজৰ বিবৰ্ণ অথবা ৰোগাক্ৰান্ত শৰীৰ। ঘাট পাহৰা নাৱলীয়াটোৰ দৰে শাওনৰ সোৱণশিৰে ময়ো নাও মেলি উজাই যাম, বন কুকুৰাৰ আখৈ পোৱা মাতত আকাশখনৰ গাত শিহৰণ লাগিছে, মোৰ নাৱৰ টিঙেৰে সপোন হেৰুৱা সপোনৰ ৰঙা বেলিটোৱে এবাৰ ভুমুকি মাৰি চাব, নাওখন কিমান উজালে। মোৰ হাতত বাট খৰচ অলপ আছে, পাৰ যদি তয়ো ওলাবি, পাৰ ঘটতে নাওখন মোৰ বান্ধি থ, শাওনৰ সোৱণশিৰিৰ ৰূপ চাই আমি উজাই ভটিয়াই দিনটো নাৱতে পাৰ কৰি দিওঁ।
কোনোবা সাগরৰ ইলাচি বিলাচি গোন্ধে আমাৰ নাৱৰ পালত। শহীদৰ সংজ্ঞা নিৰূপণ কৰি নিজানে নিতালে কবিগৰাকীয়ে প্ৰতিজন হৃদয়বান পাঠকৰ হৃদয়ত নিৰ্মাণ কৰি দিয়ে তেজে ধোৱা মাটি, আৰু মৃত্যুকো শিল্পলৈ পৰিণত কৰাৰ অভিপ্সা তেওঁৰ কবিতাত অপ্ৰমাদী। সহজ এন্ধাৰ, সহজতৰ মোৰ সহজাত দুখ, সুখ দুখ মাটি মানুহ পথাৰ বা দেশ সকলোকে কাব্যময় কৰি তুলিছিল হিৰুদাই। তেখেতৰ জীৱনৰ বাটলৈ আপোনালোকক পুনৰ লৈ যাম, আন এটা বিৰতি লৈছোঁ। হিৰুদাই কৈছিল, যি দুখকেই দিয়া মই বহন কৰিব পাৰোঁ, ক'ত আছিল সেই শক্তি? আহক জানো হীৰেণ নামৰ সেই অনন্য কবিৰ জীৱন পৰিক্ৰমা। আই এটা সৰু শব্দ অথচ বিৰাট শিহৰণ, আইৰ প্ৰাৰ্থনাৰে উপচি আছে হিৰুদাৰ কাব্যদেশৰ সেউজ ভূমি। প্ৰাৰ্থনাৰ দৰে কৰুণ, কিন্তু নিমিষতে ভাঙি পৰে বুকুৰ ভিতৰ। আই যেন কবিগৰাকীৰ এক প্ৰাৰ্থনা পুণ্যশ্লোক, হৃদয়ৰ গভীৰত শুনো এটি কৰুণ সুৰ, দি থকত দেখো মোৰ আইৰ দুচকু চকুলোৰে ভৰপূৰ। ফুল যেন সতেজ শব্দৰ দল সাজি হিৰুদাই কবিতাৰে গঢ়ি তুলিলে অসমীয়া ভাষা সাহিত্যৰ অসীম আকাশ। হিৰুদাৰ কবিতাৰ পংক্তি বা বৰ্ণমালাৰ অবিহনে যেন সকলো আধৰুৱা। আহিব নোখোজে ফাগুন, হেমন্তৰ হিমাৰ্ত বতাহ অথবা ভোগালী কিংবা বসন্ত, আৰু ঘন বাৰিষা। কবিতাৰ বিৰহিণী বতাহ নাহিলে যেন বিৰহ আক্ৰান্তজনৰ হৃদয়ৰ আৱৰণ খুলি প্ৰেমে পোখাই নেমেলিব, উৰি নাহিব বুকুৰ মাজলৈ প্ৰেমৰ গুণগুণ চিলা। মই যেতিয়া প্ৰথম কলিকতাত লগ পাইছিলোঁ হিৰুদাক, আৰু সুগন্ধি পখিলাখন মোক যেতিয়া উপহাৰ দিছিলে, তেতিয়াই মই ভাবিছিলোঁ এজন প্ৰকাশক হিচাপে মই সুগন্ধি পখিলাখন মই নিজে প্ৰকাশ কৰিব পাৰিম নে নোৱাৰিম। আৰু এই সুগন্ধি পখিলাখন এনে এখন কবিতা পুথি যি হয় ল'ৰাৰ পৰা বুঢ়ালৈকে, ডেকাৰ পৰা গাভৰুলৈকে সকলোৱে এখন হাত পুথি হিচাপে ব্যৱহাৰ কৰে। এখন এখন কবিতাৰ পুথি হিচাপেই নহয়, এখন মহৎ গ্ৰন্থ বা কবিতাৰ এখন কবিতাৰ ডালপাত লৈ তেওঁ যি সৃষ্টি কৰে সৰু সৰু কবিতা, মানুহৰ প্ৰতি মানুহৰ মনে মনে এখন পঢ়া বা গাৰুৰ তলত সোমাই থোৱা কিতাপ। আৰু সঁচাকৈ হিৰুদাৰ এই সৃষ্টিত আমি বৰ আলুপ্ত হৈছিলোঁ। আৰু যেতিয়া পৰৱৰ্তীকালত আমি সুগন্ধি পখিলা প্ৰকাশ কৰিবলৈ দি আমাক যি কৃতাৰ্থ তেওঁ কৰিলে আমি বৰ ধন্য মানিছোঁ। আৰু হিৰুদাৰ এই কিতাপখনৰ মই এটা সৰু এটা উদাহৰণ দিছোঁ। যোৰহাটৰ এজন যথেষ্ট বয়সস্থ মানুহ, বোধকৰ হিৰুদাতকৈও বয়সত ডাঙৰ হ'ব, বয়সস্থ হ'ব, তেওঁ এদিন সুধিলেহি যে সুগন্ধি পখিলাখন আছে নেকি? বোলো আছে, এই দিয়ক মই আমেৰিকাত যাব লাগে, এই কিতাপখন বিচাৰি বিচাৰি মই ছমাহ ধৰি মই বিচাৰি আছোঁ, মই যোৰহাটত পোৱা নাইকিয়া। আৰু তেতিয়া তেওঁ এই কিতাপখন মোৰ পৰা লৈ মোক কৈছিলে, এইখন আচলতে মই যেতিয়া ৰাতি যেতিয়া মই শুবলৈ যাওঁ, শোৱাৰ আগমুহূৰ্তে এটা কবিতাৰ যদি পঢ়িব নোৱাৰোঁ তেতিয়া মোৰ টোপনি নধৰিছিলে। সেই হিৰুদাৰ কবিতাৰ এটা বিশেষ বৈশিষ্ট্য। কবিতাৰ অভিব্যঞ্জনৰ দৰে খিনকাই মানুহজনৰ নিতুল দেহাত টক বগাই থাকে সৃষ্টিৰ মন। ৰং তুলিকা শব্দৰ দৰে আপোন তেওঁৰ কবিতাবোৰ যেনেদৰে বহুপঠিত অথবা বহুতৰ কণ্ঠস্থ, সেইদৰে ছবিৰ ভাষাও তেওঁৰ অতি সাৱলীল। বৰেণ্য কবিগৰাকীৰ অন্তৰত বিলীন হৈ আছে সৃষ্টিৰ ঢৌ। শিল্প সংস্কৃতিক তুলি ধৰাৰ গভীৰ প্ৰয়াসেৰে বাসগৃহৰ চৌহদত ছপাশাল প্ৰতিষ্ঠা কৰাৰ দৰে অভিজ্ঞতাৰ কষতিশীলত সম্পাদনা কৰিছিল বহুকেইখন মননধৰ্মী আলোচনী। নিজৰ কাব্য সংকলনৰ লগতে নৱকান্ত বৰুৱা, কেশৱ মহন্ত, অজিত বৰুৱাৰ কবিতা প্ৰকাশ কৰিছিল নিজা খৰচত। কবিতাৰ বাবেই যেন মানুহজনৰ জন্ম হৈছিল। সেয়ে ঘাতকক যিদৰে শব্দৰে সকীয়াই দিয়ে, সেইদৰে শব্দৰ নিচান উৰাব খোজে তেওঁ। নৈ, নিজৰা, পথাৰ, ধাননি, বিহংগৰ কোলাহল, সোঁৱৰণি অথবা শান্তিৰ প্ৰাৰ্থনা কৰে তেওঁ শব্দৰে। নিৰ্বোধ নপুংসকৰ বিৰুদ্ধে, শাসক অথবা শোষকৰ বিৰুদ্ধে গণচেতনাৰ ধ্বনি তোলে শব্দৰ চাবুকত। ঘূৰাই পাব বিচাৰে ল'ৰালি মাত্ৰ এটা ৰাতিৰ বাবে, ইমান কাতৰ হিৰুদাৰ কবি প্ৰাণ, যি প্ৰাণত বাজে গীতৰ অনেক অন্তৰা, আমোলমোলাই শেৱালিৰ গোন্ধ। কবিতাৰ বাবেই যেন তেওঁৰ জন্ম, সেয়ে কবিতাৰ ভাষাত কয় পাঠে কবিতাৰ জীৱন। কবিতা মূলত স্বাধীন, স্মৃতিতাৰ সুগন্ধি পখিলা। কবিতাৰ আকাশমুখী যাত্ৰাৰে হিৰুদাৰ তেজৰ ঢৌ উত্তপ্ত হৈ থাকক। জীৱন্তে অলৌকিক সাধুকথাত পৰিণত হোৱা কবি হিৰুদা, অসমবাসীৰ প্ৰাণৰ সঞ্চিত শব্দ।
নৈখন বাঢ়ো সপোনের মানচিত্র পাঠ বর্ণই বাড়িছে ফেনে ফটোকারে নৈলেই সেবা যাচি মই ব্যাগম নাওখনের গুড়ি বঠা ধরলগৈ মাটির পার ভঙা চিঙিলিয়া ধরে জরিপ করেছে সপোনের মানচিত্র বাড়ি অহা পানির শিল চেঁচা ঢৌবুর মোর এবার চুই চাবর মন গেছে গোলা পানির বুকুত নভর শিহরণ লুকা ফাঁকু বিজুলির স্পর্শ গানের হেরবা দীঘল সুর ভাল পাওয়ার ইমানব কথা কবলে অল্প জিরাই কৈছিল এটা অজুহাত পালেই মই গুছি যাব পাৰো সময়ৰ অজুহাত মানি তেওঁ কোনোদিনে ঘূৰি নহা ঠাইলৈ গুছি গৈছে কিন্তু তেওঁৰ কবিতা আমাৰ মনৰ গভীৰত সদায় থাকিব এইজনা কবিৰ প্ৰতি শ্ৰদ্ধা জনাই এই অনুষ্ঠান সামৰিবলৈ লৈছোঁ নমস্কাৰ সিপে আহু।